মাফ কৰি দিছ আমাক তাকু তই আঠুকাঢ়ি হাত জোৰ কৰি কৈছ নিত্য নাটিকা কৰিব নালাগে কাইলৈ ৰাতিপুৱাৰ ভিতৰত ঘৰ খালী কৰিবি হানিমুনলৈ গৈছা নে ফুৰিবলৈ গৈছা ফুৰিবলৈ গৈছো মানুহে শুনিলে যে কি ভাবিব অদিতা সেইকাৰণে বাহিৰলৈ যাবলৈ পালে মানে আমাৰ এখেতে কোৱা পেৰিছ ছুইজাৰলেণ্ডলৈ যাবলৈ পালে ভাল লাগিব অ দীপকে তালি টোপলা বান্ধি সি যাব বোলে মৰাও জাগা যি পাই এই মস্তু জংগল খানতে সি মোৰ বে জাগা পালাক ঐ তোৰ ঘন নাই ঘৰত মোৰ বে নৰা জাপত বা পইচা পাতি কিমান আছে একবাৰ চাওঁ ৰ নাই চুলি বেয়া হ'ব মাৰদাৰ যদি হৈ শেষত গৈ মোৰে ফিংগাৰ পিন্ধলব আচ্ছা তই এটা কথা কৈছোন তই ভনীৰ লগত কিবা মাৰপিট কৰিছিলি নেকি না কিবা পেনজড়িত কাৰণত মাৰামাৰি হৈছিল এ চেহেৰাটো চাই ড্ৰাইভাৰ চাইভাৰ আনে লাগে গাড়ী চোৰে একেনকি দলি থৈ গ'ল নেকি জাগাখিনি ইয়াতে কিবা ভাল লগা নাই কিবা জয়াল জয়াল লাগছে কোনোবা এটা আহিলে ভাল আছিল তেতেৰিকা তেতবিধ হৈ কিয় লস্বৰ কৰি আছে একে জাগাতে পৰি থাকিব নোৱাৰা সোনকালে কোনোবা এটা আহিলে ভাল আছিল ঐ ঐ তই এইগিলাখান কি কৰিছা তই বহি দিলি যি ঐ শুই থাক শুই থাক শুই থাক শুই থাক ঐ তই দৈৱী এটা এনেকি কিয় বহি দিছা মই যদি কিবা অপৰাধ কৰিছো তই মোক ক্ষমা কৰি দিবি আজিৰ পৰা বিদ্যা কৈছো মা কৈছো মই জীৱনত এনে কাম নকৰো তই ভাল ল'ৰা ভাই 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 বুলি কৈছো তোক মোৰ ভাইৰ লগত ভাই বুলি কৈছো তই খুইটা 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 খুই দে খুই দে খুই দে খুই দে থিয় দিছে কিয় থিয় দিছে পাব্লিকে উল্লি কি ক'ব তোক মই হাত জোৰ কৈছো তই খুইটা খুইটা ঐ তোক মই মোৰ অতাৰ বুলি কৈছো Thank you.
নবজাও। বা আৰু মুণ্ডাহত ওলাই আহিলে মোক যাব নিদিব, কব দীপকো তই নাযাবি অ, তই গুচি গ'লে আমি কাৰ লগত থাকিম, বহুত কান্দিব, বাটো বলিয়া হৈ মোৰ পিছে পিছে চেকৰিব, মই তেতিয়া দুখত যাব নোৱাৰা হ'ম। নাই নমতাই ভাল, অন্তৰখন অলপ কঠোৰ কৰিব লাগিব, কঠোৰ। বিদায় বা, বিদায় মুণ্ডা। বিদায় ভাড়াঘৰ, বিদায়। কত যাও? মই যিটো ভাবিছিলোঁ সেইটোকে হ'ল, এতিয়া ইয়াত এটা শোকাকুল পৰিৱেশৰ সৃষ্টি হ'ব, কান্দোনৰ ৰুল উঠিব, চকু পানীৰে এখন নৈ বৈ যাব। কি বকি আছ হা? বেগ চেগ লৈ পলাবলৈ লৈছিলি, ভাগ্য ভাল মই পালো বুলিহে। মুণ্ডাও বেয়া নাপাব, আচলতে আপোনালোকক মাত দি মই অন্তৰত দুখ দিব বিচৰা নাছিলোঁ। যাওঁ, মনত দুখ কৰি নাথাকিব, মই য'তেই নাথাকো কিয় আপোনালোকৰ অন্তৰত মই সদায় থাকিম, মোক ভক্তিভাৱে স্মৰণ কৰিব, মই আপোনালোকৰ সন্মুখত হাজিৰ হৈ যাম। হয়নে? তই ভগৱান নেকি যে ভক্তিভাৱেৰে হে দীপক দেৱতা তুমি য'তেই আছা মোৰ ওচৰত থিয় দি আহি, এনেকে কম তই মোৰ কাষত থিয় দিবি? কথা ক'বলৈ নাপালি আৰু, এই তোক মই এনেকে যাবলৈ নিদিওঁ নহয়। ছমাহ, ছমাহৰ তই ঘৰ ভাড়া দিবলৈ আছে, তই ছমাহৰ ভাড়া দে, তই ক'ত যাওঁ গৈ থাক। ঘৰ ভাড়া? ঘৰ ভাড়া মই ক'ৰ পৰা দিম, যাবলৈ ভাড়াটো গোট খোৱা নাই। অ' গোট খোৱা নাই আমি কি কৰিম? ছমাহৰ ভাড়া নিদিয়াকৈ আমি যাবলৈ দিব নোৱাৰিম, আৰু তোক ৰুমটোতো থাকিবলৈ দিব নোৱাৰিম। অ' মুণ্ডা, মোৰ জীৱনৰ নিৰাপত্তাৰ প্ৰতি ভাবুকি আহিছে কাৰণেহে মই যাবলৈ ওলাইছোঁ, নহ'লে আপোনালোকক এৰি থৈ যোৱাৰ কথা মই ভাবিবই নোৱাৰোঁ। সেইবোৰ বাদ দে, তই যদি ভাড়া দিব নোৱাৰ তই আমাৰ ঘৰত কাম কৰিব লাগিব। কাম? মই দেখোন ইটো সিটো কাম কৰিয়ে থাকোঁ। অ' সেইবোৰ কাম নহয় নহয়, তই এতিয়া আমাৰ ঘৰৰ ঘৰুৱা কামবোৰ কৰিব লাগিব, তাৰমানে যেতিয়ালৈকে দেউতাই নাভাবে যে তোৰ ছমাহৰ ভাড়া দিয়া আদায় হ'ল তেতিয়ালৈকে তই আমাৰ ঘৰত কাম কৰি থাকিব লাগিব দে। তাৰমানে এই কটনত পঢ়ি থকা ল'ৰাটো আপোনালোকৰ ঘৰত এতিয়া চাকৰ হ'ব লাগিব আল্টিমেটলি। অঁ হে ভগৱান, এনে দুঃসংবাদ শুনাৰ আগত মোৰ চকু কেইটা কলা হৈ নগ'ল কিয়, মোৰ কাণ দুখন অন্ধ হৈ নগ'ল কিয়। অমন, মুন, অ অ মুন চা, অ দীপক, অ কি হলো ইয়াৰ? অ বা, আপুনিয়ে মোক চিনি পায়, আপোনাৰ বাহিৰে এই সংসাৰত মোৰ কোনো নাই। মুণ্ডাই কি কৈছে শুনকচোন। কি হৈছে অমন? হেই হবলে কিটো আছে, ছমাহৰ ভাড়া নিদিয়াকে পলাই যাবলৈ লৈছিলে এইটো, দেউতাই কৈছে ঘৰৰ ভাড়া নিদিয়াকে কাকো যাবলৈ দিয়া নহ'ব। হয় নেকি? অ দীপক, এইটো বেয়া কাম কৰিছা নহয়, ভাড়া নিদিয়াকে যাব নাপায় নহয়। নহয় অ বা, মইতো আপোনালোকৰ ঘৰত চিৰদিন থাকিবলৈ বিচাৰিছিলোঁ, কিন্তু মোৰ এতিয়া মহা বিপদ হৈছে, ইয়াত থাকিলে মোক কোনোবাই মাৰি পেলাব। তই বাহানা নবনাবি, বাহানা নবনাবি, তই এতিয়া কোনে কি কৰিব, এতিয়া কোনে মাৰিব তুমিয়ে কোৱাচোন। ঐ ছমাহৰ ভাড়া দে, নহ'লে তই আমাৰ ঘৰত কাম কৰি থাক, এটাই কথা দেউতাৰ অৰ্ডাৰ। অ' বা, দেখিছেনে এই অকণমানি সৰু ল'ৰাটোক এতিয়া চাকৰ বনাব খুজিছে, আপুনি সহ্য কৰিব পাৰিছে কথাটো? নহয় মানে কি জানা, এই ক্ষেত্ৰত মই একো মাতিব নোৱাৰোঁ, নহয় মানে ছটা মাহৰ কথাটো বহুত পইচা নহয় বুজিছা, এই সম্পৰ্কৰ লগত টকা পইচাৰ কথা নাহে, সম্পৰ্ক আৰু টকা পইচা দুটা বেলেগ বস্তু। হ'ব দিয়া, বেয়া পাব নালাগে, ঘৰৰ কামহে কৰিবা, আজিকালি আকৌ অসমীয়া ল'ৰাই কাম কৰিবলৈ বেয়াই পায় নহয়। হ'ব দিয়া বুজিছা, বৰ তুমি চিন্তা নকৰিবা, অমুন চা তই কামখিনি গোটেই কৰাই ল'বি, আৰু এটা কাম কৰ, বেগটো ৰাখি থও, নহ'লে ক'ব নোৱাৰি নহয় গুচিও যাব পাৰে। ঠিক কথা কৈছা, একদম তুমি সঠিক কথাটো ক'লা, আচ্ছা তুমি যোৱা মই কৰোঁ। আচ্ছা চাবি দেই চাকৰ। কি কাম কৰোৱা যায়, প্ৰথমতে এই দুটা ঘৰ চাফা কৰ, তাৰপিছত বাকীখিনি চিন্তা কৰি। আই কি কৰা
লোকেল তো খাব কারণে মোর পকেটে চিয়াছে লচাই ময়ে প্রথম মতাহি নেকি পুলিশ হাতের পর পয়সা লই লোকেল তো খাম ঘরের হা সম্পত্তি বুলো নিজে মালিক হবলে বুলি দিলে নহয় সাহত বিহ মিহলে ভাড়াঘর আগবাইছে বিস্ক ফার্মর টপগোল বিস্কুটত চিজর আসল সোয়াদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স অ্যাক্টিভ প্লাস ইউনিবিক কুকিজ হকেন্স অপাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সার ডাইনাসর পেহলি ঝলক করে খুবসুরত আসার এয়ারটেল প্রিপেড প্রমিস 448 সকল পাওয়া যাব হরলিক্স লোটাস হোয়াইট গ্লো ডরিটস আর প্লাটিনা কম্পোর্টেক থেকেছরি খুব নিষেধ ইটা বালি সিমেন্টর বাসগৃহ নহয় যেন তেওঁলোকৰ কলিজাত প্ৰচণ্ড কোব ভাতুৰি হেপাহৰ ঘৰখন এফালৰ পৰা ভাঙি গৈছে বুলডোজাৰ ঘৰত কৈছিল শহুৰ শাহুৰ আগত উৰণিখন লৈ কাম কৰিবলৈ কাম কৰি থাকিলেনো কেনেকৈ উৰণিখন লৈ বাৰু আৰা তোমাকনো মূৰৰ অকণি আই কিবা বোলেনে উৰণি ল'বলৈ কোনে কৈছে উৰণিখন নললে আপোনালোকে ক'ব ছোৱালীজনীয়ে বোলে হিষ্টাচাৰে নাজানে মায়েতো চিধাই ক'ব ঘৰত একো শিকাই নপঠালে নেকি বুলি চোৱা তুমি এইখন ঘৰত উৰণি নললেও তোমাক কোনেও নধৰে উৰণি লৈ উৰণি তলেৰে শহুৰ শাহুৱেকক মুখ বিকটাই দেখুওৱা বোৱাৰী মই বহুত দেখিছোঁ শ্ৰদ্ধাটো ডাঙৰ কথা নহয় সেই শ্ৰদ্ধাত আন্তৰিকতা কিমান সোমাই আছে সেইটোহে ডাঙৰ কথা আমাৰ ওচৰ গাঁওখনত কি হ'ল গম পাইনে নাই বোৱাৰী এজনী আছিলে এনেই শহুৰ শাহুৰেকক সেৱা কৰিয়ে থাকে মিঠা মাত দিয়ে থাকে কিন্তু এদিন কি কৰিলে গম পাইনে নাই ঘৰৰ হা সম্পত্তিবোৰৰ নিজে মালিক হবলে বুলি দিলে নহয় চাহত বিহ মিহলে তাকো নিগনি মৰা দৰৱ শহুৰ শাহু মৰি থাকিল নমল নহয় সেইটো ডুপ্লিকেট নিগনি মৰা দৰৱহে আছিল দুবাৰ বমি কৰিলে তাৰপিছত চব ঠিক হৈ গ'ল কথাটো শুনি মোৰ বোৱাৰীয়েকজনীলে এনেকুৱা খং উঠিছিল নহয় ঠিক কৈছা তুমি কাৰণো খং নুঠিব এনেকৈনো শহুৰ শাহুৱেকক নিগনি মৰা দৰৱ খুৱাই মাৰিব লাগেনে নহয় মোৰ বেলেগ কথা এটাতহে খং উঠিছিল কাম এটা কৰিব নোৱাৰে ভালকে জানিবই লাগে আজিকালি নিগনি মৰা দৰৱে নিগনি এটাকে মাৰিব নোৱাৰে মানুহ কেনেকৈ মাৰিব বাৰু আচ্ছা তাৰমানে তুমি ক'ব খুজিছা শহুৰে শাহুৱেকক মাৰিবলৈ তাই বেলেগ কৌশল ল'ব লাগিছিল এ মই মৰা মেলাৰ কথা বেয়া পাওঁ জোৰ কৰি সম্পত্তিবোৰ নিজৰ নামত লিখাই ল'লেই হ'ল বাহ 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 তোমাৰ চিন্তাধাৰা অতি উচ্চ খাপৰ অন্তত মৰাৰ কথা যে ভবা নাই অ আপুনি একো নাভাবিব মই আপোনালোকৰ সম্পত্তিবোৰৰ বাবে হেবু কৰিম বুলি সুধক আকৌ কিয় কাৰণ আমাৰ এখেত অকলেহে ভাই ককাইটো কোনো নাই গতিকে সম্পত্তিবোৰটো এখেতেই পাব বুজিছে আমাৰ মায়েতো সেইকাৰণে চিধাই বিয়াৰ বাবে সন্মতি দিলে কৈছে এটা ল'ৰা সম্পত্তিবোৰ তোৰেই হ'ব অ ঘৰ সাৰিবলৈহে আহিছিলোঁ কথাই পাতি থাকিলোঁ ঐতা আপুনিও কিন্তু বৰ কথা পাতে দেই বেছি কথা পতা মানুহক বোলে কথা চহকী বুলি কয় আমাৰ বৰ্তা এজনে কয় নহয় বোলে কথা চহকী মানুহৰ একো কাম নাই হ'ব দিয়া তুমি কাম কৰা মই অলপ ওলাই দিওঁ নহ'লে তুমি মোক কথা চহকী বুলি ক'বা দেই দেউতা যে বৰ কথা পাতে দেই মোক লৈ আহিছিলি
গুলে দিম মই গুলে মারিম আহ সোয়ালি জড়া দি আছি এই সু সু আহ সোয়ালি জড়া কারফিউ চলি আছে দিছিউ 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 আরা ইয়ার কি হইছে গম না পাও রাস্তার পড়ি আছিল হেমন্ত কাকুতি ভাড়াগত লৈ আহিবলে দিলে লৈ আহিলু অ তার মানে দিনতেই প্রিংটু দি পেলে এই তা কেনেকে ডিউটি করছ হ থার্ড ক্লাস বাজে তোক তোক আসলে সাসপেন্ড করব লাগে তোক মই আরা গুন্ডচন্ড নাই দেখুন এ ভূতে পাইছে বেজ আনিব লাগিব ভূত গোর ভূত কি ভূত কিয় ভূত আই কলিতা তো কোন ভূতে পালে সু সু আই কি লিউ কলটা পুলিশ ডন কেয়ার ডেড বডি ফায়ার দিসু দিসু ও কলিতা গান কেস এই গলাই গলি পগলাই গল ছে বৰ বেয়া কথা হল নহয় আচ্ছা তহঁতে ইয়ালৈ ইয়াক কিয় আনিব লাগে হস্পিটেলত দলি মাৰি পেলাই থৈ আহিব লাগিছিল নহ'লে থানাত সিহঁতে যি কৰিলে কৰিলে হয় হেই মিছা মিছি টেনশ্যন এটা দিলি ক'ত পেলাম কওক এখেতক এটা কাম কৰ ইয়াতে পেলাই থৈ যা যদি পাৰোঁ চোচৰাই নি পেলাই গুদামত ভৰাই থ'ম এ নহ'লে ইয়াতে পৰি থাকিব দাদা পইচাটো দিয়ক অঁ কি পইচা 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 আকৌ মই কিয় দিম নাই নাই ইমান দূৰৰ পৰা লৈ আহিছোঁ আচ্ছা মই তহঁতক পইচা কিয় দিব লাগে মই তহঁতে হাতে ভৰিয়ে ধৰি কৈছিলোঁ নেকি তাক দাঙি ইয়ালৈ লৈ আহ হা কোনে দিবলৈ কৈছিল তহঁতক মই পইচা পইচা দিব নোৱাৰোঁ এটা কাম কৰ ইয়াক লৈ যা য'ত পৰি আছিল তাতে পেলাই থ ওলোটা এতিয়া মোক পইচা দে হা যা কি মানুহ হয় ইয়াৰ একচুৱেলি হ'ল কি এইটো প্ৰিঙো দিয়া নাই নাওঁটা হ'ল নহয় ইয়াক এতিয়া অকল এৰি থৈ যোৱাটোও বেয়া হ'ল টানি লৈ যাওঁ ৰ দেউতাই আমাক হানিমুনলৈ যাবলৈ পাৰ্মিশ্যন দিছে কি দেউতাই পাৰ্মিশ্যন দি দিলে আৰে বুঢ়াক কেনেকৈ পঠালা ভাই ক'লো আৰু আচলতে মানে দেউতা আৰু মই বহুত ভালটো আপুনি ইয়াতে আছে মই আপোনাক অথনিৰে পৰা বিচাৰি ফুৰিছো হ'ব মই মানুহটো ইয়াতে ৰৈয়ে থাকোঁ কাৰো আহিবলৈ এপাক সময় নাই তুমিতো আৰু আজিকালি মোক নিবিচৰাই হ'লা ন এই নহয় অ' কাম নকৰিলে মাহঁতে বেয়া পাব নহয় গতিকে কৰিবলৈ মন নাথাকিলেও কৰিব লাগিব ন মোৰ যে একেবাৰে তোমাক কাম কৰিবলৈ দিবলৈ মন নাযায় জানানে নহ'লে যে ইমান ধুনীয়া হাতখন বেয়া হৈ গৈছে নহয় দিয়ক অ' ৰ'ব আপোনাক মই ভাল খবৰ এটা দিয়াই নাই নহয় কিনোকোৱা ভাল খবৰ আহিলে শুনক দেউতাই আমাক হানিমুনলৈ যাবলৈ পাৰ্মিশ্যন দিছে কি দেউতাই পাৰ্মিশ্যন দি দিলে আৰে বুঢ়াক কেনেকৈ পঠালা ভাই ক'লো আৰু আচলতে মানে দেউতা আৰু মই বহুত ভালটো মানে মিল এটা আছে কিন্তু এটা সমস্যা আছে আকৌ কি সমস্যা আছে দেউতাই ঠিকেই কৈছে জানেনে বাহিৰলৈ যাবলৈ হ'লে বোলে হিন্দী বা ইংৰাজী জানিব লাগিব কিন্তু আপুনিতো হিন্দী বা ইংৰাজী একো ক'বলেই নোৱাৰে ঐ দেউতাই ক'লেই নহ'ব নহয় হিন্দী ইংৰাজী জানিবই লাগিব বুলি হ'ব নহয় মই ইমান নকৰা নহয়তো মই জানোতো হিন্দী ইংৰাজী সলসলীয়াকৈ ক'ব পাৰোঁ হয় নেকি মই জানো নহয় দেউতাই মোক কৈছে আপুনি ক'ব পাৰে নে নোৱাৰে কিয় নাজানিম বাৰু কোৱাচোন দেউতাই ক'লেই নহ'ব নহয় এনেও দেউতাই মই একো নাজানো বুলিয়ে ভাবে তুমি অক সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ This farm's
ভাড়াঘর আগবঢ়ালে বিস্ক ফার্মর টপকল বিস্কুটত চিজর আসল সোয়াদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস ইউনিবিক কুকিজ হকেন্স অপাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ ডাইনাসর পহলি ঝলক করে খুবসুরত আসর এয়ারটেল প্রিপেড প্রমিস 448 হকলু পোয়া যাব হরলিক্স লোটাস হোয়াইট গ্লো ডোরিটস আর প্লাটিনা কম্পোর্টেক থেকে সরি খানি হেড